Hello guys, welcome to my channel. I am Madhusmita. আজি মই আপোনালোকলৈ এটা সিম্পল ৰেচিপি লৈ আহিছো। ফাৰ্স্ট টাইম বনাইছো কেনেকুৱা হৈছে নাজানো আৰু ঘৰৰ মানুহেটো ভাল হোৱা বুলিয়ে কৈছে। সেই কাৰণে আপোনালোকৰ লগতো শেয়াৰ কৰিলো। আপোনালোকটো মোৰ ফেমিলি দৰে হৈ পৰিছে। মোক ইমান ধুনীয়া কমেন্ট দিয়ে আপোনালোকে উৎসাহ দিয়ে। মোৰ হাতেৰে একো খুৱাব নোৱাৰিলেও দেখুৱাবতো পাৰিম। সেই কাৰণে আপোনালোকৰ মাজলৈ এই ভিডিঅটো লৈ আহিলো। বলক এতিয়া ভিডিঅটো আৰম্ভ কৰো। এই ৰেচিপিটো বনাবৰ কাৰণে মই পিয়াজ লৈছো 3টা। এনেকুৱা সাইজত কাটি লৈছো। নিমখ লৈছো আধা চামুচ, হালধিও আধা চামুচ আৰু এটা জলকীয়া। এয়া বেসন লৈছো, পিঠাগুড়ি মানে চাউলৰ গুড়ি। প্ৰথমতে মই এটা খালি পাত্ৰ লৈছো। ইয়াত প্ৰথমতে মই পিয়াজখিনি লৈ লৈছো। পিয়াজখিনি এনেকৈ হাতেৰে মোহাৰি ভাঙি ল'ব। তাৰ পাছত 5 মিনিটমান এনেকৈ ৰাখি দিব। পিয়াজৰ পৰা অকণমান পিয়াজখিনি পানী ওলাব। এইখিনি পানীৰে আমি ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ব পাৰিম। পিয়াজখিনি 5 মিনিটমান সময় এনেকৈ ৰাখি দিয়াৰ পাছত সৰি আপোনালোকক ক'ব পাহৰিছিলোৱে, নৰসিংহৰ পাতটো ল'ব, তেতিয়া সোৱাদটো ধুনীয়া হয়। চাওক এইখিনি কেনেকুৱা হৈছে, চাওক কিমান ধুনীয়া হৈছে এইখিনি। মই এতিয়া ইয়াত বেসনখিনি দি দিম, গোটেইখিনি বেসনে দি দিম। এতিয়া পিঠাগুড়িখিনিও দি দিম, মানে চাউলৰ গুড়ি। এনেকৈ এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব। এতিয়া ইয়াত নৰসিংহ পাতকেইটাও দি দিম। তাৰ পাছত নিমখখিনি দি দিম, হালধি, এতিয়া আটাইখিনি বস্তু দিয়া হোৱাৰ পাছত এইখিনি মিক্স কৰিম। এইখিনি অকণমান শুকান হৈ থকাৰ কাৰণে মই ইয়াত পানী দি দিছোঁ। চাওক কিমান ধুনীয়াকৈ মিক্স হৈ গৈছে। এতিয়া এইখিনি এনেকৈ কেৰাহীত দিম। কেৰাহী এটা আপোনালোকে তেলখিনি গৰম কৰি ল'ব প্ৰথমতে। তাৰ পাছত গেছটো ল' ফ্লেমত দি এইকেইটা ধুনীয়াকৈ ভাজিব। মাজে মাজে লাৰি দি থাকিব যাতে এইখিনি দৈ নাযায়। এইকেইটা অকণমান বেছি ৰঙচুৱা কৰিছোঁ। এনেকৈ ৰঙচুৱাকৈ খাই ভাইটি আৰু মোৰ বহুত ভাল লাগে। এইকেইটা বহুত ৰঙচুৱা কৰা নাই, এইকেইটা ধুনীয়াকৈ ৰাখি দিছোঁ। পকৰীটো সকলোৰে প্ৰিয়, বিশেষকৈ বৰষুণ বতৰত পকৰী খোৱাৰ মজাই বেলেগ। সেইকাৰণে মোৰ মৰমৰ ভিউৱাৰ্ছসকলৰ কাৰণে এই চিম্পল ৰেচিপিটো লৈ আহিছোঁ। আপোনালোকেও বনাই চাব আৰু কেনেকুৱা লাগিল খাই মোক জনাব নাপাহৰিব কিন্তু। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব। মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টি বটনটো প্ৰেছ কৰিব নাপাহৰিব, যাতে মই আগলৈ দিয়া নতুন ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাব পাৰে। তো এতিয়ালৈ বাই বাই।